যদি লকডাউনটো খোলা দিছেও যদিও তে মানে মানুহে মেইন মানে গেপ মেইনটেইন কৰক নিজৰ মানে নিজৰ নিজৰ হেৰিটো আৰু শ্বটটো চালে মই পেট্ৰল পাম্প আহিলোঁ। পেট্ৰল পাম্প অহা ৰিজন আছে, এনে অহা নাই। এফজেড 250 এখন লৈছিলোঁ, আপোনালোকৰ ভিডিঅ' এটা দেখাইছিলোঁ। তো সেই বাইকখনৰ মানে আজিখন অহা বুলি এটা মেছেজ আহিছে, তো সেইটো কাৰণে মই ওলাই আহিলোঁ য়ামাহা ৰবীন্দ্ৰ য়ামাহা শ্ব'ৰুমলৈকে ওলাই আহিছোঁ। তো আৰু কেইটামান বেলেগ কামো আছে, তো এইটো হ'ল পেট্ৰল পাম্পটো। মই ইয়াতে পেট্ৰল ভৰালোঁ আৰু এইখন বাইকে লৈ আহিছোঁ। লেতেৰা হৈ আছে বাইকখন বৰষুণ দি থকাৰ কাৰণে, আৰু প্লাছ কেইদিনমান আগত 40 দিনমান আগত এইটো ৰাস্তাটোত দেখিছেই। এতিয়াতো বৰ্তমান গাড়ী চলি আছে, কিন্তু এইকেইদিনমান আগততো এটা এখন গাড়ী চলিবলৈ আপোনালোকে দেখা পোৱা নাছিলে। তো এতিয়া গৈ আছোঁ মই ৰবীন্দ্ৰ য়ামাহা। তো তালৈকে যাওঁ আৰু কি বাটত কিবা যদি পাওঁ দেখাবলগীয়া বস্তু দেন আপোনালোকক দেখাম। তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো চাই থাকক ভিডিঅ'টো, এনজয় লৈ থাকক। তো মাস্কটো লগাই আছোঁ, মাস্কটো কম্পালচৰি, মানে এনেকুৱা মাস্ক চাক মূলকৈ ওলাই আহিব, ভয় হৈ গৈছে। আৰু এতিয়া কেছ বহুতটা আহি গৈছে, 259 প্লাছ আহাত আমি গম পাইছোঁ কেছ আমাৰ অসমত। তো চাওক, ভাল হ'লে ভাল হ'ব, যদি বস্তুটো যদি ভাল নহয় দেন আৰু যদি হৈ থাকে দেন আকৌ বন্ধটো চাগে দিব লগা হ'ব, এইটো নাজানো। এতিয়া 4.0 চলি আছে লকডাউন। তো চাই থাকক, এনজয় কৰি থাকক ভিডিঅ'টো চাই। Stay tuned. লখৰা দেখিছে, হাইৱেটো পুৰা খুলি দিছে। তো 40 দিন এনেকৈ 40-30 দিনমান আগতে, মানে একমাহ দুইমাহমান আগতে এইটো পুৰা হাইৱে পুৰা বন্ধ আছিলে। ইয়াতে বেৰিকেড লগোৱা আছিল, এইবিলাক বেৰিকেড ইয়াতে পেলাই থৈ দিয়া আছে। তো এতিয়া হাইৱে পুৰা খুলি দিছে, মানে প্ৰায়ভাগ মানুহ ওলাই আহিছে আৰু। তো ইয়াতে এটা টাইম লেপ্স লওঁ আপোনালোকৰ কাৰণে, টাইম লেপ্সটো দেখাওঁ, তাৰপিছত মোৰ ভিডিঅ'টো আৰু কণ্টিনিউ হৈ থাকিব। মই এতিয়া গৈ অলপ আগতে কৈছিলোঁ ৰবীন্দ্ৰ য়ামাহা শ্ব'ৰুম গৈ আছোঁ বুলি। তো তাতে যাম, আপোনালোক ভালকৈ লগ পাম, মোৰ আৰ্চিখনো ল'ম, আৰু কেইটামান কাম আছে, এই কামকেইটাও কৰিম লাহেকৈ কৰিবলৈ। এইটো হাইৱে ট্ৰাফিক পোৱা নাই এইটো আগত। তো ইয়াৰে এটা টাইম লেপ্স আপোনালোকক দেখাওঁ থুলমূলকৈ, সৰু সুৰাকৈ। তো চাওক, দেখিলে এইফালে য়ামাহা শ্ব'ৰুম, ৰবীন্দ্ৰ য়ামাহা শ্ব'ৰুম, মই জাষ্ট আহি পালোঁ। তো ভিতৰত যাওঁ, কথা পাতোঁ, আৰ্চিখন আহিছেনে নাই, মোৰ মেছেজটোতো আহিছিলে অহা বুলি। তো তাতে যাওঁ, ভিতৰত যায় মেমৰ লগত কথা পাতোঁ, আৰ্চিখন আহিছেনে নাই সুধোঁ। তো সোধাৰ পিছত আপোনালোকক লগ পাই আছোঁ। তো চাই থাকক, ষ্টে টিউন হৈ থাকক ভিডিঅ'টোৰ লগত। টেম্পেচাৰ জুখিলোঁ আজি, অলপ চলপ ভয় লাগিছিলে। তো একো নাই, কেছ নাই। তো মই এতিয়া বেলেগ দুটামান কাম আছে, তো এইকেইটা কামকেইটা কৰিব যাওঁ। প্লাছ আৰ্চিখন পাই গ'লোঁ, এইখন যোনটো কামত আহিছিলোঁ, তো এইখন পাই গ'লোঁ। তো এতিয়া ইয়াৰ পৰা ওলাই যাওঁ, ইয়াৰ পৰা যায় আৰু বস্তু এটা ল'ব আছে, আৰু ATMত সোমাব আছে, অলপ পইচা ওলাব আছে, চাই লওঁ কি কৰিব পাৰোঁ। তো ষ্টে টিউন হৈ থাকক ভিডিঅ'টোৰ লগত। ভিডিঅ'ত দেখিছেই চাগে, মানে এনেই ল কলেজখন যোনখিনি জেগাত আছে সেইখিনি, সেইটো ৰাস্তাটো হয়, মানে এইটো সেইটো হ'ল চাইকেল ট্ৰেক হয়। তো আহিলোঁ মই, কামবিলাক নিপটাই আহিলোঁ, ATMত আছিলোঁ, ATMত গ'লোঁ, পইচা ওলালোঁ। তো বস্তু এটা কিনিব আছে, বস্তুটো কিনো, আৰু বেলেগ এনেকুৱা বিশেষ কাম নাছিলে। ফাৰ্ষ্ট কাম আছিলে মোৰ আৰ চি লোৱা, তাৰপিছত আছিল ATMত পইচা ওলোৱা, তাৰপিছত এতিয়া
ঘৰৰ কিবা খাবৰ কাৰণে বস্তু এটা লৈ যাব লাগে। অঁ এনেকুৱাতো দূৰত যোৱাই নাছিলোঁ, ক'তো ঘৰৰ ওচৰতে আছিলোঁ যদিও, বাইক ওলাইছিলোঁ যদিও ঘৰৰ ওচৰতে আছিলোঁ। তো বাইক পূৰা লেতেৰা হৈ আছে বৰষুণ দি থকাৰ কাৰণে। তো মানে ওলাই আহি ভাল লাগিল বহুত দিনৰ পিছত, বেয়া লগা নাই। অঁ যদি লকডাউনটো খোলা দিছেও যদিও, তে মানে মানুহে মেইন মানে গেপ মেইনটেইন কৰক, নিজৰ মানে নিজৰ পৰি মানে নিজৰ স্বাস্থ্যটো মানে যতন লওক, এইখিনিয়ে ক'ব খুজিলোঁ। তো ইয়াতে কেইটামান চিনেমেটিক শ্বট লওঁ আপোনালোকক দেখাবৰ কাৰণে। তো তাৰপিছত মই এইখিনিতে ভিডিঅ'টো খতম কৰিম। যদি ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰু নতুন নতুন ভিডিঅ' নতুন কণ্টেণ্ট আপোনালোকৰ মাজত অতি সোনকালে আহি আছোঁ। তো ষ্টে টিউন হৈ থাকিব সদায় বেড ডাইজ চেনেলটোত।